প্রবঞ্চকৰ ৰূপত ৰঙিয়াৰ শৈলেন্দ্ৰ চঞ্চল ভুয়া ৱৰ্ক অৰ্ডাৰ দালালিৰে কোটি কোটি টকা লুণ্ঠন প্ৰথমে মন কৰক এইজন ব্যক্তিলৈ ব্যক্তিজনৰ নাম শৈলেন্দ্ৰ চঞ্চল ওৰফে নিতু ওৰফে গেণ্ডা ৰঙিয়াত বসবাস কৰা গেণ্ডাৰ বিৰুদ্ধে আছে লুণ্ঠন প্ৰবঞ্চনা আৰু দালালিৰ অভিযোগ অসমৰ মন্ত্ৰী বিধায়ক তথা ৰাজনৈতিক নেতাৰ নামত ভিন্নজনক ঠিকা আবণ্টন তথা বিভিন্ন চৰকাৰী কাম দিয়াৰ নামত লুটিছে কোটি কোটি টকা দিল্লীৰ ব্যৱসায়িক অসমৰ লগতে দেশৰ চাৰিখন ৰাজ্যত স্বচ্ছ ভাৰত অভিযান মিছনৰ ঠিকা দিয়াৰ নামত লুণ্ঠন কৰিছে 40 লাখ টকা যিটোক লৈ দিছপুৰ থানাত 2018 চনতে গোচৰ পঞ্জীয়ন হৈ আছে যিটো গোচৰ এতিয়াও আদালতত বিবেচনাধীন এইবাৰ মন কৰক এইসমূহ দৃশ্যলৈ প্ৰবঞ্চনাত ধনেৰে শৈলেন্দ্ৰই নামে বেনামে গঢ়িছে সম্পত্তিৰ পাহাৰ তথ্য আৰু অভিযোগ অনুসৰি এইজন শৈলেন্দ্ৰ চঞ্চলে নিজৰ লগতে শহুৰেকন নামত ৰঙিয়াৰ 7 নং ৱাৰ্ডৰ ততাৰকুচিত বিশাল অট্টালিকা আৰিমত্ত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত বিশাল সম্পত্তি গুৰুকুচিত 2 বিঘা মাটি ৰঙিয়াৰ IWৰ সন্মুখত অট্টালিকা ৰঙিয়াৰ এণ্টি ৰোডত J14 ইত্যাদি তাৰপৰা আজিৰ পৰা 1 বছৰমান আগত এই নিতু যে চঞ্চল এই তেওঁ লৈছে আমাৰ পৰাই আমাক প্ৰথম দিনা 25 লাখ টকা কেছ পইচা দিছে তাৰপিছত 5 লাখ 5 লাখকৈ 40 লাখ টকা আমাক দিছে 55ত বন্দোবস্ত হৈছিল 2 বিঘা মাটি আৰু এতিয়া 15 লাখ দিব আছে এনে অৰিজিনেল এলাহাবাদৰ ইহঁত কিন্তু ইয়াতে সৰুৰ পৰাই দেউতাক মানে ৰঙিয়া ৰেলৱেৰ কোম্পাণ্ডাৰ আছিল তাৰপৰা ইয়াতে তাৰমানে ৰেলৱে কোৱাৰ্টাৰত আছিল তাৰপৰাই তেওঁ আজি 4-5 বছৰমানৰ পৰাই কি বিজনেছ কৰিছে আমি সেনেকৈ নাজানো তেওঁ ঠিকা কৰা বুলিয়ে কয় কিন্তু হয় মাটি চাটি লৈছে বহুত মাটি লৈছে ৰঙিয়াত 6-7 জেগা মতন মাটি লৈছে আমাৰখিনি ফাৰ্ষ্ট লৈছে কিন্তু 1 বছৰমান আগতে তাৰপৰাই আৰু এতিয়া লৈ আছে ভালেখিনিও বহুত বিল্ডিঙো বনাইছে বিল্ডিং ঘৰত এটা বনাই আছে তেতলিগুৰি বুলি কয় 1 নম্বৰ ৱাৰ্ড আমাৰ মিউনিচিপালিটিৰ আণ্ডাৰত পৰে তাতেও বিল্ডিং এটা বনাই আছে আৰু 7 নম্বৰ ৱাৰ্ডতো বিল্ডিং এটা বনাই আছে তাতে 2টা বনাই আছে ঘৰটো লৈ কিনে ইমানেই নহয় এইজন চঞ্চলৰ ৰঙিয়াৰ তুলসীবাৰীকে ধৰি ভিন্ন স্থানত আছে বিশাল সম্পত্তি ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতা BTRৰ প্ৰধান প্ৰমোদ বড়ো মন্ত্ৰী ৰঞ্জিত দাস তথা দেশৰ ভিন্ন ৰাজ্যৰ ৰাজনৈতিক নেতাৰ ঘনিষ্ঠ বুলি দাবী কৰি চলাই গৈছে দালালি মাত্ৰ 5 বছৰত সীমাহীন সম্পত্তিৰ গৰাকী হোৱা শৈলেন্দ্ৰ চঞ্চলৰ আয়ৰ উৎসলৈ তদন্ত হ'ব লাগে বুলি দাবী কৰিছে ৰঙিয়াৰ সচেতন ৰাইজে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ